আপুনি আপুনি আহিব বুলিয়েই সপোনৰ বাটতে ৰৈ থাকোঁ। এসাগৰ মৰম আৰু বিশ্বাস ভৰা হাতখন লৈ। সপোন দেখিছোঁ আপুনি আৰু মইৰ পৰা আমি হোৱাৰ। জানো আপুনি সপোন দেখি বেয়া পায়, কিন্তু মই যে সপোনৰ দেশত মৰমৰ ঘৰটি সাজিছোঁ। আপোনাৰ নামেৰে পিন্ধিব বিচাৰোঁ মোৰ কপালত তেজৰঙী বেলিটি। পিন্ধাবনে মোক সমাজক সাক্ষী কৰি মোৰ কপালত ফুটি। আজি আপোনালৈ লিখিব মন গৈছে এটি প্ৰেমৰ কবিতা। আপুনি প্ৰেমৰ কবিতা বেয়া পায় বুলি মই জানো, কিন্তু আপোনাৰ মৰমক মোৰ মৰমে কবিতাৰ মাজতেই সাৱটি ৰাখে। মোৰ ভাষাই কবিতাৰ ৰূপ নলয়, অকবিতা বুলিয়েই ক'ব পাৰে আপুনি। কালি আপোনাৰ চকুজৰি ভালকৈয়ে চালোঁ, তিৰবিৰ কৰি উজলি আছিল দূৰৈৰ আকাশৰ বুকুত ওলমি থকা তৰাৰ দৰেই। চাই হেঁপাহেই নপলায় সুখৰ বন্যা পিন্ধি বিষাদৰ তিক্ততাবোৰ যে কেনেকৈ ঢাকি ৰাখিব বিচাৰে মই বুজি পাওঁ। আপোনাৰ কথা ক'লে নৈৰ সোঁতৰ সৈতে প্ৰতিযোগিতা কৰা যেন লাগে। শেষেই নহয়। বাগৰ সলাই গতি কৰি গৈয়েই থাকে। বাৰু সামৰিছোঁ ইয়াতে, লগ পোৱাৰ হেঁপাহ বুকুতে বান্ধি।